তো বাইকখন চাই দিন পৰা চলবাই নাই তো ময়ো ভিডিও চিডিও দিব পৰা নাই কম পাইছে আপোনালোকে গম পাইছে মানে মাইক এটা অৰ্ডাৰ দিছিলো তো মাইকটো আহি পালে এটা আজি ভিডিও বনাবলৈ ওলাই গৈছো তো চাই দিন পাঁচ দিন মানে বাইকখন চলবাই নাই মানে মই তো ভাবিছে চাগে আপোনালোকে টিকু কি হৈ যায় মাজতে ভিডিও দিয়ে নিদিয়ে কিবা হৈ যায় মানে তো এতিয়া মানে ৰৌৰ ইমান দিছে ন তো ওলাই পেলাই মন নাযায় বঢ়িয়া মোবাইল থাকি আহিলে ঘৰত তো মোবাইল লৈ হৈ গ'ল তো মাইক এটা অৰ্ডাৰ দিছিলোঁ মাইকটো আহি পালে সেইটো মানে মাজতে অৰ্ডাৰ দিছিলোঁ মই তো ৰৌৰ কোম্পানী মাইক হয় তো মাইকটো মানে আপোনাৰ আহিলে তাৰপৰা ইউজ কৰিলোঁ ইউজ মানে বেয়া হ'ল ডাইৰেক্ট আকৌ পঠিয়াই দিলোঁ আকৌ মাইকটো ৰিটাৰ্ণ কৰি দিলোঁ তো আকৌ আহি গ'ল মাইকটো তো লাগিলে সেনেকৈ বিছ দিনমান আহোঁতে আকৌ বিছ দিনমান লাগিলে আহোঁতে আকৌ বেয়াই ওলালে আকৌ পঠিয়াই দিলোঁ তাৰ পইচা ৰিটাৰ্ণ ল'লোঁ তাৰপৰা পইচাটো ৰিটাৰ্ণ হওঁতে দুদিন তিনিদিন লাগি গ'ল পইচাটো মানে খাই কেনে উৰাই দিলোঁ আৰু মানে আকৌ অৰ্ডাৰ দিলোঁ বেয়া মানে বাৰ বেয়া হ'লে মন চন বেয়া লাগি যায় কাৰণ ইমান দিন ৰখি কেনে মাইকটো পাওঁ তো আজি মই ঘৰৰ এই গাঁৱৰ ফালৰ পৰা ভিডিঅ'টো ষ্টাৰ্ট কৰিছোঁ এখন আমাৰ গাঁওখন তো দেখিছে আনকালে চিদম্বৰলৈ যাওঁ ভিডিঅ' বনাবলৈ তো আজি এইফালৰ পৰা যাওঁ সেইফালে দেখিছে লাভ ফুটবল খেলি আছে আগতে ইয়াতে খেলিছিলোঁ ক্ৰিকেট ফুটবল চব আজিকালি ওলাই অহা নহয় ইমান তাই ফেলে তো বহুত দিনৰ পিছত অহা হৈছে এইফালে আৰু কি কয় গোটেই দিনটো ৰ'দ দি থাকে ন তো ঘৰৰ পৰা ওলাই আহিবলৈ মন নাযায় গধূলি সময়ত ওলাই আহোঁহে মানে তো আজি একেবাৰে মানে এতিয়া মাইকটো আহিলে চব বস্তু আছে ভিডিঅ'টো বনাই দিয়া ভাল তো কৃষ্ণ কৃষ্ণ নামঘৰ তো এইফালে এটা নামঘৰ দেখিছে তো এইফালে মটকৰ নামঘৰ এইফালে আহোমৰ নামঘৰ তো আহোমৰ নামঘৰটোত আমি খাওঁ তো আমি আহোম মানুহ তো ব'লক প্ৰথম তেল ভৰাই লওঁগৈ আজি তো এইফালৰ পৰা যাওঁ ভিডিঅ'টো বনাওঁগৈ দিওঁ ব'লক তেলটো ভৰালে একদম তেল নাই তো এদিন বাইকখন ঠেলিবলগীয়া হৈ গ'ল মানে মানে সেইকেইদিন মানে এই ঘৰতকৈ তেল ভৰালে বুলি যায় বুলি এইফালে তো এইফালে আহিবলৈ মন নাযায় মানে ভাগৰ তো আজি এইফালে আহিলোঁ মানে ভিডিঅ' বনাম বুলিও আহিলোঁ তো তেলটো ভৰাই লওঁ প্ৰথম ভাইয়া ফুল কাট দিছে হা হা কেমেৰা এবাৰ চালু হৈ গ'ল তো দেখিছে 1800 টকা তেল খালে ইমান খাই ন তেল কি ক'ব আৰু মাম্মী দেউতাকে পিছা বাইক নম্বৰ নি হ্যাঁ হয়ে যায় মাম্মী এ হয়ে যায় আপ লিখ দিছে না তো মানে এই তেলবোৰ আমাৰ মানে বাকী চলে মানে তো মানে মা নাম কৰি দিলে হৈ যায় তেলটো ভৰাই দিয়ে আৰু তো দেখিছে তেল মানে ডিউ কৰিব হ'লে যে দুবাৰ ফুল টেংকি হ'ল হ'ল এখনত 1800 টকা মানে দেখিছে ন আপোনালোকে নিঞ্জাত কিমান তেল সোমায় তো এতিয়া আকৌ দিব লাগে গুড়িলৈকে কৈছো নাই তো আপোনালোকে ভাবে চাগে এই ভিডিঅ' চিডিঅ' নিদিয়ে মাজে মাজে কি হৈ যায় মানুহটো তো মানে কি ক'ব আৰু মই মানে বহুত এটা সুস্থি মানুহ এলাহ বহুত কৰোঁ মেইন কথা আৰু ইমান ৰ'দ দিছে ন মানে ওলাই আহিবলৈ মন নাযায় কথাটো সেইটো বেলেগ একো কথা নাই আৰু মাইকটোও নাছিলে বাৰু এইটো এটা প্ৰব্লেম হয় কাৰণ চাওক বাইকখন ফালিম কথা ক'লে মানে ভিডিঅ'টো চাই ভাল পাব আপোনালোকে আকৌ বোলে মাতেই নিদিয়ে মানে সেইকাৰণে মানে এই ভাবিলোঁ ৰখি দিওঁ ইমান দিন আৰু মাইকটো অহাৰ পিছতে ভিডিঅ' বনাম তো মাইকটো আহি গ'ল এতিয়া বঢ়িয়াকৈ এতিয়া টেনশ্যন নাই তো সেইটোৱে আৰু ব'লক এতিয়া লেকৰফালে যাওঁ ধুনীয়াকৈ অলপ আড্ডা চাড্ডা পিটোকে নে কি কৰোঁ চাওঁ তো ব'লক দিওঁ পূৰা দিওঁ তো ব'লক এতিয়া অলপমান গেপিং কৰোঁ নহ'লেতো ভিডিঅ'টো চাই ভাল নাপাব আপোনালোকে তো অলপ গেপিং কৰিলে চাই ভাল পাব তো আপোনালোকৰ মনটো কেনেকুৱা মই গম পাওঁ ন মানে পুৰণি এটা পাব মন তো সেনেকুৱা ভিডিঅ' চাই ভাল নাপাব আপোনালোকে অলপ মানে গেপিং কৰিলে চাই ভাল পাব হয়নে নহয়
কেনেকুৱা গৈছে মানে কেনেকুৱা গৈছে আৰু কি কম মানে মই তো মাইকটো মই ইউজ কৰি আছো তো এতিয়ালৈকে গম পোৱা নাই মানে মাতটো ফাটিছে নে মাইকটো মানে কেনেকৈ লগাব লাগে মই গম পোৱা নাই তো লগাই কেনে ওলাইছোঁ ডাইৰেক্ট তো আপোনালোকে যদি মাত যদি মাতটো যদি ফটা ফটা পায় কমেণ্ট কৰি জনাব আৰু মই চালে গম পাম বাৰু তাৰ নেক্সট টাইম ভালকৈ লগাম তো আজি ঘপা ঘপ মানে লগাই কেনে আহি গ'লোঁ আৰু তেতিয়াই আপোনালোকে ক'ব আৰু মাতটো ফটা হ'লে মানে আকৌ বেয়া নাপাব ভিডিঅ'টো চাই কেনে ডাইৰেক্ট কথা মানে দেই আৰু কেনেকুৱা ভিডিঅ' চাই ভাল পায় মোক ক'বা মই ধুনীয়াকৈ মানে বনাম তেতিয়া ভিউজ চিউজ আহিলে ভাল লাগিব আৰু কি ক'ম বাৰু আৰু আৰু ক'বলৈ কি আছে আৰু দিব লাগে মানে অঁ মজা নিঞ্জা মেইন হৈছে আৰ পি এমটো দেখিছে ন আৰ পি এম কেনেকুৱা দিয়ে দেখিছে না আর পি এম আর পি এম মেইন মানে মেইন আর পি এম মেইন মেইন দেখিলে না আর পি এম আর পি এম শুনা মজাই বেলেগ তো একজস্ট এবার লগাবার পিছত আউট দি মজা লাগবে কোসো না একজস্ট তো লগাব দিয়ক খালি 35,000 সোনকালে কর একজস্ট লগাই দিম মানে 33,000 কই দিলে ন তো 2,000 কইবলানো কি আছে আপনাদের তো এখন দেখিছে লেখন তো লেখন এপা সদায় মাৰোঁ এবাৰ আজিও মাৰোঁ আপোনালোককো দেখাওঁ তো লেকৰ ফালৰ পৰা গুচি আহিলোঁ একোৱে নাছিল আজি আনকালে ধুনীয়া ধুনীয়া ছোৱালী থাকে তো ধুনীয়া ধুনীয়া ছোৱালী চাই দিওঁ মানে ল'ৰা মানুহ ছোৱালীটো চাবই লাগিব হয়নে তো বাদ দিয়ক আৰু ছোৱালী নাছিলে এইটো দুখ কৰি লাভ নাই যাওঁগৈ বাৰু এফালৰ পৰা তো চাওঁ কোনফালে যাওঁ বাইপাছ ফালে গৈ আছোঁ কোনফালে যাওঁ ডিচাইড কৰি লওঁ এইফালে মাকুম বাইপাছৰ ফালে যাওঁ তো এইফালে গৈ কিনে লাভ নাই এইফালে মাকুমত পাটনাকেইটামানক দেখুৱামগৈ তো ব'লক পূৰা দিওঁ এতিয়া মানে তো ফালিবলৈ অলপ ভয় লাগে টায়াৰকেইটাৰ পৰা মানে বহুত এনেকৈ পূৰা মানে কঁপে বাইকখন তো এই টায়াৰকেইটা চেঞ্জ কৰিব লাগিব এইকেইদিন মানিটো নাই হাতত তো অলপ মানে আৰু টায়াৰটো দামেই ল'ব এপ'লৰ দামত টায়াৰটো দাম ল'ব 8,000 মান ল'ব আগফালৰটো 5,000 ল'ব 5-6,000 মান ল'ব তো অলপ খৰচা আছে তো সেইকাৰণে এইকেইদিন পইচা পাতি নাই সেইকাৰণে লগাব সময় পোৱা নাই পিছে কি কয় লগাব পৰা নাই অঁ আৰু গৰু চৰু আছে ফালিব ভয়ো লাগে তথাপিও দিওঁচোন তো এইটো টাইমত বাইপাছ চলাই পেলাই মজাই বেলেগ মানে দিব লাগে এনেকৈ চলালে নহ'ব হয়নে দিব লাগে সেইটোৱে আপোনালোকে চাই আছে ভিডিঅ'টো কেতিয়া দিব কেতিয়া দিব দে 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 আৰু দে আৰু দে আৰু দে মজা লাগে দি কেনে হ'লতো মজা লাগিলে তো এতিয়া এইফালে যাওঁ পাটনাকেইটাক লগ কৰিলোগৈ প্ৰথম দেখিছে পাটনাকেইটা আপোনালোকে কোনকেইটা পাটনা হয় মোৰ ভাগৰ তো এতিয়া ল'ৰাখন ক'ত আছে জানো নাই চাগে কোনো কোনোৱেই নাই
তো মাকুমত লখন কোনো নাই লখিনী কোনোই নাই মানে তো ডিব্ৰুগড় গৈছে তো মই মাকুম ব্ৰিজৰ ফালে যাওঁ অকলে আছোঁ অকলেই ঠিক আছে বাৰু অকলে যাওঁ ব্ৰিজৰ ওপৰত যাওঁ ব্ৰিজৰ ওপৰত মানে ভাল লাগে মানে তাৰ ভিউটো ভাল লাগে মানে তো ময়ো চাওঁ আপোনালোককো দেখাওঁ তো বলক দেখিছে এইফালে মই মাকুম ব্ৰিজ পাই গ'লোঁ তো এইফালে ভিউটো চাওঁ নাই কিবা মানে এনেকৈ ওখ ন বস্তুটো চালিয়া লাগে দেখিব মানে তো ইয়াৰ মানে ভিউটো চালিয়া দেখিছে ভিউ চেক কৰক কেনেকুৱা চালি আছে ভিউটো চেক কৰক তো এইফালে আহি কিনে মানে অলপ ঠাণ্ডা লাগে মানে অলপ ভিৰ চিৰ নাই ন তো তিনিচুকীয়া টাউনৰ ফালে বহুত ভিৰ তো বহুত গাড়ী মানে পিপাত হন বন শুনি থাকিবলগীয়া হয় এইফালে মানে ইমানটা নাই মানে একদম খালী হৈ থাকে ৰাস্তাটো তো বঢ়িয়া লাগে মানে তো দেখিছে এইফালে ক্ৰিকেট খেলিছে তো এইফালৰ পৰা ঘূৰি দিলোঁ তো এতিয়া ক'ত যাওঁ ভাবি আছোঁ মানে অকলশৰে হৈ আছোঁ ন তো ক'ত যাওঁ ক'ত নাযাওঁ তো আন্ধাৰো হৈ আহিছে লাহে লাহে তো ভিডিঅ'টো আজি বৰ বেছি দেৰি হ'লে নকৰোঁ সমাপ্ত কৰি দিম কোনোবা এজেগাত গৈ কেনে ঠিক ভাবে চাগে আজিকালি টিকুৱে খেলি ষ্টাৰ নেমায় চবেই কমেণ্ট কৰে আগৰ টিকু লাগে তো মই কেলে নামৰ কম ৰিজনখিনি মাৰিম কিন্তু কেলে এইকেইদিন নাই মৰা মই তাৰ ৰিজনখিনি ক'ম আৰু চবে কৈছে ঘৰৰ মানে ভিডিঅ' লাগে মানে ঘৰৰ কি কি মানে ঘৰৰ গাড়ীখিনি ভিডিঅ' লাগে কৈছে তো ভিডিঅ' বনাম তো মোৰ ভাড়নাখন আহি লওক তাৰপৰা ভিডিঅ' বনাম তো ঘৰত ঘৰৰ মানে এটা ৰিভিউ দিম চালিয়াকৈ ঘৰটো দেখাম ঘৰত কি কি আছে মনো দেখাম তো এইখিনিতে অলপমান ৰখোঁ তো ইয়াৰ বাইকখনৰ অলপমান ৰিভিউ দিলোঁ ৰিভিউ মানে কি আৰু সেইদিনাখন যেতিয়া ৰয়িং গৈছিলোঁ মানে দেখিছিলে বাইকখন স্কেচ লাগিছিলে তো ভাবিছিলোঁ মই ভাবিছিলোঁ অকল স্কেচটো ইয়াত লাগিছে কিন্তু চাব দেই ইয়াৰ পৰা লাগি আহিছে ইয়াৰ পৰা একদম এইখিনিতো লাগিছে লাগিছে আকৌ এইখিনিত লাগিছে আৰু একদম এইখিনিত লাগিছে তো ইয়াত অলপ স্কেচ লাগি গ'ল একো নাই তো অলপ নতুন বাইকত থাকিব লাগে বুলি কয় মানুহে নতুন বস্তু সেইটো মানে থাকিলে বেয়া লাগে আৰু তথাপিও গম নাপায় স্কেচখিনি কেচ নাই তো আপোনালোকে একজষ্টৰ চাউণ্ড শুনিবলৈ বহুত আশা কৰি আছে একজষ্ট মানে কি আৰু এক ছেকেণ্ড ৰখিব নিউট্ৰেল কৰি লওঁ বাইকখন স্ন' শুনো তো শুনিলে ন আৰ পি এমটো যদি একজষ্ট লগাওঁ কেনেকুৱা বাজিব ভাবি লওক এবাৰ তো তো মোৰ এই লুকিং গ্লাছকেইখন কেনেকুৱা লাগে কমেণ্ট কৰি জনাব তো ফ'ৰ ইণ্ডিকেটৰ জ্বলা চালিয়া লাগে বাইকখন তো বহুতে মানে বাইকখনৰ ৰিয়েকশ্যন এটা পৰে খালি দেই মই ইমান নিনজা 300 হ'ব পাৰে কিন্তু ইয়াৰ মানে ৰিয়েকশ্যন এটা পৰে তো যদি দেখিছে পূৰা দবাই কেনে গৈছে চোলাৰডালৰ ওপৰলৈ উঠি গৈছে পূৰা তো কিমান কথা ক'ম কিমান কি ক'ম অকলে অকলে আমনিও লাগে লগৰ কেইটামান থাকিলে ভালো লাগে মানে কিছুমান ক্ষেত্ৰত ভাল লাগে কিছুমান ক্ষেত্ৰত বেয়া লাগে চিধা কথা তো কেতিয়াবা কেতিয়াবা অকলে ভাল লাগে দিয়কচোন তো যাওঁ ব'লক এতিয়াৰ পৰা তো এতিয়া গিলানক ফোন কৰিছিলোঁ গিলান মানে ৰাজদীপ তো ৰাজদীপক ফোন কৰিছিলোঁ ক'ত আছো ক'লোঁ বাইপাছত ধাবাত আছোঁ ক'লে ধাবা মানে কি আৰু ফাষ্টফুড টাইপ হৈ যায় অলপ এই ধাবাই ভাবি লওক আৰু তো তাৰে মাতিছে তো গৈ ব'লক এইফালে নৰিমাহী পাই গ'লেহি মানে ধৰক বহি আছে গিলান আৰু চুন পেটলা তো সেইকেইটা দেখিছে কেতিয়া আহিলে গিলান হে ডিব্ৰুগড়ৰ কেতিয়া আহিলে গিলান হে সেই দেখিছে পেটলাই পূৰা খাই আছে নিদম খায়ে থাকে খাই দেখাই দিয়া খাবই খাই দেখাই দিয়া খোৱাচোন খোৱা চাওক ছোৱালীত পুৰা মেছেজ কৰি আছে লুকুৱাই দিছে এনে ওলাইছো ক
Kisno suara gimana? Azam.